জীৱনৰ বেয়া সময়বোৰে বহু কথাই শিকায়। অকলে থাকিবলৈ শিকায়, সাহসী হ'বলৈ শিকায়, জীৱনত ধৈৰ্য ধৰিবলৈ শিকায়, অৰ্থ বুজিবলৈ শিকায়, পৰিস্থিতিৰ লগত খাপ খাবলৈ শিকায়, শক্তিশালী হ'বলৈ শিকায় আৰু মানুহক চিনি পাবলৈ শিকায়। শৰীৰৰ অংগ কাটি ভালপোৱা প্ৰকাশ কৰাটো মূৰ্খামি, কাৰণ যাৰ কাষত চকু পানীৰ কোনো মূল্যই নাই সেইজনে বা সেইগৰাকীয়ে তেজৰ মূল্য কেনেকৈ দিব। মনৰ কষ্ট আৰু চকুৰ পানী কাকো নেদেখাব, জীৱন সুখৰ নহ'লেও কাকো ক'বলৈ নাযাব। মনত ৰাখিব সদায়, কষ্ট সকলোৱে দিব পাৰে কিন্তু কষ্টৰ ভাগ কোনেও ল'ব নোৱাৰে। মানুহে যেতিয়া কিবা এটা পাই যায় তেতিয়া সেই বস্তুটোৰ মূল্য অনুভৱ কৰিব নোৱাৰে, কিন্তু যেতিয়া সেই বস্তুটো হেৰুৱাই দিয়ে তেতিয়াহে বুজে যে তেওঁ পায়ো হেৰুৱালে কি। আপুনি আগুৱাই যাবলৈ হ'লে আনৰ কথাবোৰ গুৰুত্ব নিদিব, কাৰণ আজিকালি মানুহৰ কথাবোৰে উৎসাহ দিয়াৰ সলনি মনটো দুৰ্বলহে কৰি তোলে। তিনিটা সত্য কথা, একমাত্ৰ সময়ে চিনাকি কৰাই দিয়ে কোন কাৰ কিমান আপোন। জীৱন সংগ্ৰামত পৰীক্ষা নম্বৰে নহয়, সময়ৰ অভিজ্ঞতাৰহে প্ৰয়োজন হয়। টকাই কেৱল অহংকাৰ আনিব পাৰে, সুখ আৰু সন্মান কেতিয়াও আনিব নোৱাৰে। জীৱনটোৱে আপোনাক কথা দিয়া নাই, আপুনি যি বিচাৰিব তাকেই দিব আপোনাক। যি দিছে আপোনাক, আপোনাৰ যি আছে তাকে লৈ সুখী হ'ব পাৰিব লাগিব, কাৰণ আপোনাৰ যি আছে সেয়া হয়তো আন বহুতৰেই নাই। মানুহৰ নিজৰ বুলিবলৈনো কি আছে? জন্ম আনেই দিছে, নাম আনেই ৰাখিছে, শিক্ষাও আনৰেই দান। শেষ যাত্ৰাটো আনৰ কান্ধত উঠি যাব লাগিব, তাৰপিছতো মানুহৰ অহংকাৰ শেষ নহয়। মানুহে জীৱনত সবাৰ হাৰি যায়, এক টকাৰ কাষত, দুই ভালপোৱাৰ কাষত, তিনি সময়ৰ কাষত, চাৰি বিবেকৰ কাষত, পাঁচ বন্ধুত্বৰ কাষত আৰু ছয় মৃত্যুৰ কাষত। এদিন ৰাধাই কৃষ্ণক সুধিলে, খং কি? তেতিয়া ভগৱান শ্ৰীকৃষ্ণই ক'লে, অন্যৰ ভুলৰ শাস্তি নিজকে দিয়াৰ নামেই হ'ল খং। ডাঙৰ ডাঙৰ ডিগ্ৰী অৰ্জন কৰিলে কি হ'ব? মন আৰু বিবেকেই যদি অশিক্ষিত হয়, সকলোতকৈ ডাঙৰ অন্ধ হৈছে তেওঁ যিজনে নিজৰ ভুল দেখি নাপায়। সকলোতকৈ ডাঙৰ অশিক্ষিত তেওঁ যিজনে নিজকে সদায় নিৰ্ভুল বুলি ভাবে। অলপ কষ্ট হ'লেও অকলে চলিবলৈ শিকক, কাৰণ যাক এৰি আপুনি চলিবলৈ নোৱাৰোঁ বুলি ভাবিছে তেওঁ কিন্তু আপোনাক এৰি চলিব পাৰিব। আনৰ কথা শুনি উত্তেজিত নহ'ব, কথাটো সত্য হয়নে নহয় জানি লওক আগত, তাৰপিছতহে ভাবি চিন্তি সিদ্ধান্তবোৰ ল'ব। জীৱনত কাৰোবাক পোৱাৰ পিছতো যদি আৰু ভাল কাৰোবাক পোৱাৰ আশা কৰে তেনেহ'লে এদিন দেখিব জীৱনৰ সকলোতকৈ মূল্যৱান কাৰোবাক আপুনি হেৰুৱাই পেলাইছে। আপুনি যদি কাৰোবাক আপোনাক কৰা অপমানৰ যোগ্য প্ৰত্যুত্তৰ দিব বিচাৰিছে তেনেহ'লে নিজেই আগত প্ৰতিষ্ঠিত হওক, কাৰণ সফলতাই সকলোতকৈ ডাঙৰ প্ৰতিশোধ। সেই সম্পৰ্ক কেতিয়াও নাভাঙে যি সম্পৰ্কক জীয়াই ৰাখিবলৈ দুয়োজনে সমানেই চেষ্টা কৰে। এই পৃথিৱীৰ ডাঙৰ ঔষধ হ'ল হাঁহি, ডাঙৰ সম্পদ হ'ল বুদ্ধি, শক্তিশালী অস্ত্ৰ হ'ল ধৈৰ্য আৰু উত্তম সুৰক্ষা হ'ল বিশ্বাস। জীৱনত যিমানেই সমস্যা নাথাকক কিয়, চিন্তা কৰিলে ডাঙৰ হৈ যাব আৰু মনে মনে থাকিলে কমি যাব। ধৈৰ্য ৰাখিলে শেষ হৈ যাব আৰু নিজৰ ওপৰত বিশ্বাস ৰাখিলে সুখলৈ পৰিৱৰ্তন হৈ যাব। আপুনি আপোনাৰ ভৱিষ্যতক পৰিৱৰ্তন কৰিব নোৱাৰে কিন্তু আপুনি আপোনাৰ অভ্যাসক পৰিৱৰ্তন কৰিব পাৰিব, আৰু আপোনাৰ অভ্যাসে নিশ্চিতভাৱে আপোনাৰ ভৱিষ্যতক পৰিৱৰ্তন কৰি দিব। আমাক যিসকলে ঘৃণা কৰে তাক ঘৃণা কৰাৰ সময় আমাৰ কাষত নাই, কাৰণ যিসকলে আমাক ভাল পায় আমি তেওঁলোকক ভাল পাবলৈ সকলো সময়তেই ব্যস্ত থাকোঁ। স্বাৰ্থপৰ মানুহবোৰে কেৱল আপোনাক নহয় প্ৰয়োজনত আপোনাৰ ছাঁটোকো অনুসৰণ কৰিব, আৰু যেতিয়া স্বাৰ্থ শেষ হৈ যাব তেতিয়া কেৱল আপোনাক নহয় আপোনাৰ ছবিখনো মোহাৰি পেলাব। স্বাৰ্থলৈ সম্পৰ্ক গঢ়ি তোলাটো অমানুহৰ পৰিচয় নহয়, কিন্তু স্বাৰ্থ শেষ হৈ গ'লে আপোন মানুহজনক পৰ কৰি দিয়াটোহে অমানুহৰ পৰিচয়। বিহক আপুনি যিমানেই পৰিশুদ্ধ নকৰক কিয়, বিহ কেতিয়াও অমৃত নহয়, আৰু অমানুহক যিমানেই ভাল শিক্ষা নিদিয়ক কিয় সি কেতিয়াও মানুহ নহয়। মেকুৰী যিমানেই ডাঙৰ নহওক কিয় কেতিয়াও বাঘ নহয়। দামী কাপোৰ পিন্ধিব পাৰিলেই ভদ্ৰ ব্যক্তি নহয়, প্ৰত্যেক ডিগ্ৰীধাৰী জ্ঞানী নহয়, কৰ্মই মানুহৰ আচল পৰিচয়। শক্তিশালী সেইজন ব্যক্তি নহয় যিজন কুৎসিত আৰু কাজিয়া কৰিব পাৰে, শক্তিশালী সেইজন ব্যক্তি যিজনে নিজৰ ক্ৰোধ নিয়ন্ত্ৰণ কৰিব পাৰে। কথা যদি ৰাখিব পাৰে তেন্তে কথা দিয়ক, কিন্তু কাৰো লগত কথা ৰখাৰ মিছা অভিনয় নকৰিব।
দেউতাৰ জীৱন নিঃশব্দ হৈ যায় পুত্ৰৰ জীৱন সজাওঁতে, আৰু পুত্ৰ ডাঙৰ হৈ ষ্টেটাছ দিয়ে মাই ৱাইফ ইজ মাই লাইফ। ভাল মানুহৰ লগত থাকক, আপোনাৰ বুদ্ধি নাথাকিলেও তেওঁলোকে সময়মতে আপোনাক সৎ পৰামৰ্শ দিব।